মই সপোন দেখি থকা নাইতো অনন্যা। তুমি নাজানা কিমান বিচাৰিছিলোঁ এনেকুৱা এটা দিন য'ত পৰিয়ালৰ চবৰ আগত ক'ব পাৰিম তুমি মোৰ বুলি। ফাইনেলি তুমি মোৰ হ'বা। I can't be more happier. Is it really true? Pinch me, please. ধুনীয়া চকুকেইটাত অকণমান পানী উপচি পৰিছে। দীঘল দীঘল পলক জাপ খাই গৈছে। নিয়ৰৰ কোলাতে বহি এটুপি সপোনো সৰে তুমি আহিলে দুহাতেৰে তুলি ধৰিলোঁ তেওঁৰ কোমল মুখখন। ওঠত গুজি দিলোঁ মোৰ ওঠ। কঁপিছিলোঁ, কিন্তু তাৰ বাহিৰে যে মোৰ একো উপায় নাছিল তেওঁক বুজোৱাৰ। যি হৈ আছে সেয়া সপোন নহয় অনিৰুদ্ধ। যি হ'বলৈ গৈ আছে সেয়াও মিছা নহয় অনিৰুদ্ধ। আত্মাৰ মিলনক জানো কোনোবাই ৰোধিব পাৰিব? আপুনি আহিব, উশাহ বাঢ়িব, অচিন অনুভূতিয়ে বুকুতে নামিব। মোৰ সমগ্ৰ সত্তাজুৰি আপুনি বিয়পি আছে। আপোনাৰ মাজতেই ময়ো জ্যোতি খাওঁ আৰু আপোনাৰ মাজতেই দুগুণ শক্তিৰে পুনৰ থিয় হওঁ। তেওঁ গভীৰ কৰি তুলিলে দুই ওঠৰ মিলন, যেন বুজাব খুজিছে মোক, এতিয়া তুমি মোৰ অনন্যা, কেৱল মোৰ। মায়ে পিন্ধাই দিয়া কঁকালৰ মিহি কমৰ বান্ধত অনুভৱ কৰিছোঁ তেওঁৰ আঙুলিৰ স্পৰ্শ। নীলা চাদৰৰ আঁচলত বুটা বাটিছে নীৰৱ মুহূৰ্তই। অনিৰুদ্ধই লাহে লাহে আৰু বেছি গভীৰ কৰি তুলিছে প্ৰতিটো স্পৰ্শ। ভবাই নাছিলো মোৰ দৰে তোমাৰ বুকুৰ সপোনবোৰো যে সাৰে থাকে। জনাই নাছিলো মোৰ বাবে তোমাৰ হিয়াত প্ৰীতিৰ ধুবুৰেও খেলি থাকে। অনিৰুদ্ধ, we should leave অনিৰুদ্ধ। অনিৰুদ্ধই বুজি পালে মোৰ কথা, এৰি দিলে মোৰ কঁপি থকা দেহাটো। চুলিখিনি চাদৰখন ঠিক কৰি ওলাই আহিলোঁ ৰুমটোৰ পৰা। তোমাৰ কথা ভাবিলেই জানা জোনাক উপচি পৰে, বুকুৰ সিপাৰে এহেজাৰ গোলাপে ৰঙা ৰঙা কলি মেলে।